নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আইবিত খালী হোৱা 1671টা সিকিউৰিটি এছিষ্টেণ্ট এক্সিকিউটিভ আৰু MTS পদৰ সম্পৰ্কত। ইণ্টেলিজেন্স ব্যুৰোত খালী হৈছে ইতিমধ্যে 1671টা পোষ্ট। এই পোষ্টসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু আবেদনৰ বাবে যোগ্যতা কি কি লাগিব, কেতিয়াৰ পৰা অনলাইন হ'ব, লাষ্ট ডেট কি, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। Organization name হল Intelligence Bureau, Job type IB Recruitment, Post name Executive Security Assistant আৰু MTS. Total post আছে 1671. Job category হল Center Gov Job আৰু Publishing starting date 5 November 2022, last date 25 November 2022. এপ্লিকেশ্যন মোড অনলাইন ছাবমিশ্যন, অৰ্থাৎ এতিয়ালৈকে এপ্লিকেশ্যন আৰম্ভ হোৱা নাই। 5 নৱেম্বৰৰ পৰা অনলাইন আৰম্ভ হ'ব আৰু লাষ্ট ডেট থাকিব 25 নৱেম্বৰলৈকে। গতিকে আপোনালোকে 5 নৱেম্বৰৰ পৰা এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। পে চেলাৰী চাইট হওক 21,700 টকাৰ পৰা 69,100 টকা আৰু জব লোকেশ্যন এক্ৰছ ইণ্ডিয়া আৰু অফিচিয়েল চাইট চাওক www.mha.gov.in. পোষ্ট এণ্ড কোৱালিফিকেশ্যন চাওক। পোষ্ট নেম হ'ল এক্সিকিউটিভ ছিকিউৰিটি এছিষ্টেণ্ট MTS। এই গোটেই পোষ্টকেইটাৰ কাৰণে আপোনাৰ যোগ্যতা লাগে 10ম শ্ৰেণী উত্তীৰ্ণ। যদি আপুনি 10ম শ্ৰেণী উত্তীৰ্ণ তেতিয়াহ'লে এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। কিমান বয়সৰ হ'লে আপুনি এপ্লাই কৰিব পাৰিব চাওক। 25 নৱেম্বৰৰ ভিতৰত আপোনাৰ মিনিমাম বয়স হ'ব লাগিব 18 years আৰু মেক্সিমাম হ'ব লাগিব 25 to 27 years। এজ ৰিলেক্সেশ্যন থাকিব। আপোনালোকে নটিফিকেশ্যনখনত সম্পূৰ্ণ চাই ল'ব। নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, গতিকে লিংকত গৈ সম্পূৰ্ণকৈ নটিফিকেশ্যনখন পঢ়ি ল'ব। এপ্লিকেশ্যন ফিজটো চাই লওক। এপ্লিকেশ্যন ছাবমিশ্যন ফিজ ফৰ এক্সপিৰিয়েঞ্চ অল কেণ্ডিডেটছৰ বাবে 450 আৰু ফৰ ছাবমিশ্যন ফিজ ফৰ কেণ্ডিডেট জেনেৰেল EWS OBC এণ্ড মেল কেণ্ডিডেট সেইসকলৰ বাবে 500, OBC মেল কেণ্ডিডেটৰ বাবে 500। পদসমূহৰ সবিশেষ আছিল ইমানেই। ডিছক্ৰিপশ্যন বক্সত লিংক দি থ'ম, তাত গৈ আপোনালোকে অনলাইন কৰিব। 5 নৱেম্বৰৰ পৰা যিহেতু অনলাইন ষ্টাৰ্ট হ'ব। আজি ভিডিঅ'টোত আমি ইমানখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।